বিতর্কিত আরটিআই কর্মী তথা বিজেপি নেতা দেবজিৎ হাজৰিকাৰ মূল অভিযুক্ত দুলাল বৰাক চৰাইদেউ ন্যায়িক আদালতত হাজির, পাঁচ দিন আরক্ষী জিম্মালৈ প্রেরণ। পাঁচ দিনের আরক্ষী জিম্মালৈ প্রেরণ দুলাল বৰা আজি পুৱা গুৱাহাটীৰ পৰা অনাৰ পাছত স্বাস্থ্য পরীক্ষা করে চৰাইদেউ জিলা ন্যায়িক আদালতত হাজির করে আরক্ষী। সোণাৰী আৰক্ষীয়ে আঠ দিনৰ জিম্মাত বিচাৰিছিল যদিও মহামান্য আদালতে পাঁচ দিনৰ বাবেহে আৰক্ষীৰ জিম্মাত দিয়ে। বিজেপি নেতা দেৱজিৎ হাজৰিকাৰ আত্মসন্মানৰ ঘটনাৰ সৈতে নাম সাঙুৰ খাইছিল আৰটিআই কৰ্মী দুলাল বৰাৰ। টাই অসম যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি বিজয় ৰাজকোঁৱৰৰ লগতে ৰাইজৰ প্ৰতিক্ৰিয়া। দুলাল বৰা গ্ৰেপ্তাৰ প্ৰসংগত আমি খুব সন্তুষ্টি প্ৰকাশ কৰিছোঁ আৰু তেখেতক আমাৰ চৰাইদেউ আৰক্ষীয়ে সোণাৰী থানালৈ অনাৰ কাৰণে আমি সন্তুষ্টি প্ৰকাশ কৰিছোঁ। আমি দল সংগঠন শুনা সকলো শ্রেণীর রাইজ আমি পরিয়ালের তরফের পর আমি সন্তুষ্টি প্রকাশ করছো আর তেখেতক যাতে কঠোরতমভাবে কঠোর যে শাস্তি প্রদান করে তাক আমি দাবি জানাইছো আর তেখেতে যাতে অনাগত সময় সরকারে তো ইতিমধ্যে তেখেতক ব্যান ঘোষণা করেছে আর যদি এনেকুৱা কোনো ব্যক্তি যাতে অনাগত সময় এনেকুৱা ধরনের আরটিআই আইনখন যাতে অপপ্রয়োগ করে যাতে মানুষক যাতে মৃত্যুমুখল ঠেলি নিদিয়া এটা ব্যবস্থা করে তার কারণে আমি সরকারকে দাবি জানাইছো আর এইবিলাক যদি আমি অসম বা অসমীয়া মানুষের কারণে এইবিলাক এটা যেটো মানে বেয়া গতিত তেখেতলোকে কাম করে গৈছিলে আজি তার কারণে আমি ধিক্কা জানাইছো আর এই ব্যক্তিসকলক কঠোর বা কঠোরতম শাস্তি প্রদান করব লাগে যাতে তেখেতসকলে কোনো বেল নেপায় বা এনেকুৱা ধরনের এটা দীর্ঘ সময় ধরে তাতে যাতে আমার হারিয়াত থাকি জেলত থাকি যাতে তেখেতক ব্যবস্থা লব পারে গতি আইনী প্রক্রিয়া তেনে ধরনের ব্যবস্থা করবলে আমি দাবি জানাইছো আর এইজন ব্যক্তি যাতে আসলে তেখেতৰ অসমৰ তেখেতে সুদীর্ঘকাল ধরে যে আরটিআই এখন অপভোগ করে গৈছিলে সেইটো কারণে কিন্তু আমি সকলোৱে এটা আশ্চর্য প্রকাশ কৰিছিলোঁ আৰু অসম চৰকাৰে তথ্য আয়োগে ইতিমধ্যে তেখেতক বেন ঘোষণা করার পাছতো তেখেতে কি ধরনের আরটিআই মারি আছিল আর আরটিআই কিন্তু উত্তর সেই সময় সকলোৱে দিবলৈ বাধ্য হয়েছিল ইভেন আমার জেলা আয়ুক্ত আরটিআই উত্তর তেখেতে দিবলৈ বাধ্য হয়েছিল গতি আমি ভাবো যে এই কথাখিনি সম্পূর্ণ সকলে তথ্য সহকারে জানিব লাগে আর এনেকা ধরনের ব্যক্তির পর সকলে সাবধানে থাকবে আমি অনুরোধ জানাইছি। আর একটা কথা দেখা গেছে যে বিভিন্ন সংবাদ মাধ্যমত প্রকাশ পাইছে বিভিন্ন সরকারি কার্যালয় তেখেতৰ মানুহ আছে সচিবালয় তেখেতৰ মানুহ আছে হয় এই সমূহ চিনাক্ত করে উচিত শাস্তি প্রদান করব লাগে হয় হয় না এই সমূহ যে সমূহ তেখেতৰ আছিল এটা ডাঙর একটা নেক্সাস তেখেতে তৈরি করে লৈছিল সকল ক্ষেত্রতে আর বিভিন্নজন ব্যক্তিকে আমি যেটা লগ পাওঁ প্রত্যেকে কয় যে দুলাল বৰা ইমান আরটিআই মারে মানে দুলাল বৰা অকল দুলাল বৰা আরটিআই দুলাল বৰা তো আসলে তেখেতক যেটা বেন করে থাকে তথ্য আয়োগে তারপর তেখেতক কেনেকৈ আরটিআই দিব তেখেতৰ যেটা নেক্সাস যেটা যিমান মানুহ তেখেতৰ জড়িত হৈ আছে সকলো আহিব লাগে আর তেখেতৰ যে সম্পত্তি আজি যে চি ডি আমার চিআইডিয়ে যে একটা বেঙ্ক বেলেন্সবিলাক দেখাইছে কোটি টাকা ঘরত তো সেইবোৰ সকল তদন্ত বিষয়ে আহিব লাগে তেখেতে কোৰ পৰা ইমান টাকা সম্পদ কৰিলে এটা তেখেতে বেঙ্ক একাউণ্টত ইমান ইমান টাকা সোমাইছে গতিকে এই কথাখিনি আহিব লাগে আর তেখেতৰ পৰিবাৰে যে আজি ডিউটি নকৰাকৈ যে অতদিন ধৰি তেখেতে চাকৰি কৰি আছে সেই কথাবোৰ সম্পূৰ্ণ তদন্ত আওতালৈ আহিব লাগে। মই ভাবোঁ যে সকল তদন্ত আওতালৈ অহাৰ লগে লগে ইয়াৰ লগত কোন জড়িত হৈ আছে কোন বিয়াগুম বিষয়া বা বিয়াগুম কোনোবা জড়িত হৈ আছে নেকি সকলো কথাখিনি স্পষ্ট হ'ব। সমাজক ভাল পোৱা জাতিক ভাল পোৱা গাঁওখনক ভাল পোৱা আৰু তেওঁৰ ইতিমধ্যে মৃত্যু হৈছে আৰু তেওঁৰ মৃত্যু ঠিক নহয় মানসিক নিৰ্যাতনৰ অৱস্থাত তেওঁ মৃত্যু কৰিবলগীয়া হ'ল আৰু তেওঁৰ মৃত্যুত চাৰিজন মানুহৰ নাম ইতিমধ্যে সংখ্যা তিনিজন ব্যক্তি গ্ৰেপ্তাৰ হৈছে তাৰে তিনি নম্বৰ যিজন ব্যক্তি দুলাল বৰা তেওঁ সকলোৱে চিনি পায় এজন বিতৰ্কিত আৰটিআই কৰ্মী আৰু আমি ক'বলৈ হ'লে তেওঁ এই যি আৰটিআই আইন আইনৰ যোগেদিয়ে বিগত সময়ত বহু বছৰ পৰা 2005 চনৰ পৰা যদি আমি চাওঁ বহু ব্যক্তিক ব্লেকমেইলিঙৰ যোগেদি ধন ধনাৰ এটা আহিলা আৰু এই যি দুলাল বৰা আৰু এই দুলাল বৰাই ইতিমধ্যে বহুতৰ জীৱন ইতিমধ্যে ধ্বংস কৰিছে বহুতৰ সংসাৰ ধ্বংস কৰিছে আৰু বহুতো বিষয়া এনেকুৱা ধৰণৰ বহুতো কিছুমান ব্লেকমেইল কৰিবলৈ কোটি কোটি টকাৰ ধন কৰিছে আৰু আমি চৰাইদেউবাসীয়ে ধন্যবাদ দিছোঁ যে এই তিনি নম্বৰ ব্যক্তিজনক ইতিমধ্যে তেওঁলোকে গ্ৰেপ্তাৰ কৰিছে আৰু কিবা কাৰণে পুনৰবাৰ আহ্বান জনাইছোঁ যে মুখ্যমন্ত্ৰীক যে এই ধৰণৰ যি ব্যক্তি এই ধৰণৰ ব্যক্তি ইডিৰ যোগেদি তদন্ত প্ৰক্ৰিয়া আনিব লাগে কাৰণ তেওঁৰ বিগত সময়ৰ যি একাউণ্টৰ ডিটেইলছ আচলতে হিষ্ট্ৰী চেক কৰিলে বহুত কথা ওলাই পৰিব কিমান টকা আচলতে লেনদেন হৈছে কোটি কোটি টকা উপৰিও লেনদেন হোৱা বুলি আমি অনুমান কৰিছোঁ আৰু লগতে তেওঁৰ কিছুমান বিশেষ এটা গেং আছে কিছুমান শিষ্য আছে গোটেই গেংটোকে আমি ধৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ গতিকে এই দুলাল বৰাৰ কঠোৰতম কঠোৰ শাস্তি হওক গোটেই তদন্ত প্ৰক্ৰিয়াত তেওঁ যিমানবোৰ ইতিমধ্যে ব্লেকমেইলৰ যোগেদি ধন ঘটিছিল
সকলো তদন্ত পোহৰলৈ আনিবলৈ আৰক্ষীয়ে এই ক্ষেত্ৰত কঠোৰতম কঠোৰ ব্যৱস্থা গ্ৰহণ কৰক আৰু দেৱজিৎ হাজৰিকাৰ ক্ষেত্ৰতো কঠোৰতম ব্যৱস্থা ল'বলৈ আমি মুখ্যমন্ত্ৰী আহ্বান জনাম। কিন্তু চাৰি নম্বৰ যিজন ব্যক্তি ৰফিক আহমেদৰ কথা যদি আমি উল্লেখ কৰোঁ, ইতিমধ্যে তেওঁ জামিন পাইছে আৰু আমি মুখ্যমন্ত্ৰীক এটা কথা আহ্বান জনাব বিচাৰিছোঁ, চুমি পৰাৰ পৰা জিন্তি মিলিয়ে যেতিয়া জামিন পাইছে তেতিয়াহ'লে চৰকাৰী যিকেইজন অধিবক্তা তেওঁলোকক তৎকালীনভাৱে নিলম্বন কৰা হৈছে। কিন্তু দেৱজিৎ হাজৰিকা কিন্তু এজন বিজেপি প্ৰাক্তন সদস্য, তেওঁৰ ক্ষেত্ৰত কিন্তু ৰফিক আহমেদৰ ক্ষেত্ৰত আমি কিন্তু তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নেদেখিলোঁ। এইটো এটা দুৰ্ভাগ্যজনক ঘটনা। গতিকে মই এটা কথা মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ যে 22 অক্টোবৰ তাৰিখৰ দিনা তেওঁ জামিনৰ ম্যাদ শেষ হ'ব। গতিকে সেই দিনটোৰ পাছত যাতে চৰাইদেউ বাকীয়ে এই যিজন 4 নম্বৰ যিজনৰ নাম ভাঙি পাইছে ৰফিক আহমেদ, তেওঁক কিন্তু চৰাইদেউ বাকী বা গাঁওবাসীয়ে আৰক্ষী আৰু সোণাৰী আৰক্ষীৰ লকআপৰ ভিতৰত আৰু জেলৰ ভিতৰত থকাটো কিন্তু বিচাৰিছে। আমি পুনৰবাৰ কৈছোঁ, অকল গ্ৰেপ্তাৰ কৰিলে নহ'ব, তাৰ পাছত কেছ তাৰি কঠোৰ হ'ব লাগিব আৰু প্ৰত্যেকজন ব্যক্তিয়ে যিজন 4 জন ব্যক্তি কঠোৰতম কোনো শাস্তি পোৱাটো আমি বিচাৰিছোঁ। হাপেকটিৰ পৰা ৰাজীৱ কলিতাৰ ৰিপৰ্ট, অসম টুডে'।